খোৱা পানী নে খোলা পানী এক পুৰণি কলিয়া সমস্যা এটো বি খোৱা পানীৰ বাবে এটা হাহাকাৰ সাধাৰণ ৰাইজৰ কি চানমাৰি কি উজান বজাৰ কি খাৰগুলি সকলোতে একে পৰিবেশ এয়া হৈছে ৰিহাবাৰী আৰু এনে ধৰণে এটা বিশুদ্ধ খোৱা পানীৰ নামত ৰাইজে গ্ৰহণ কৰিব লগা হৈছে খোলা পানী প্ৰথমে মন কৰক বটলত থকা এই পানীখিনি লৈ ভুল নাভাবিব এয়া কোনো খাল বিল বা নলাৰ পানী নহয় এয়া হৈছে জি এম চিৰ প্ৰাণী যোগান আঁচনিৰ অধীনত যোগান ধৰা খোৱা পানী মহানগৰীৰ ৰিহাবাৰী অঞ্চলত এই পানী ব্যৱহাৰ কৰি জীৱন কটাবলগীয়া হৈছে সাধাৰণ জনতাই আৰু তাক লৈ ক্ষোভ এইসকল লোকৰ বিৰাট অসুখ হয় সেই কিনি পানী কৰোঁ তাতে উতলাওঁ উতলাই খাওঁ কিনা পানী এটা কানেকশ্যনৰ এটা পইচা দিছিল এতিয়া তিনিটা বিল ফ্লেটত এটা কানেকশ্যনতে তিনিটাৰ আঢ়াইশ আঢ়াইশ কোৱাটাৰলি দিব লাগে সাত আমাৰ মাহে 750 টকা তিনি মাহত দিব লাগে কিন্তু ইন ৰিটাৰ্ণ আমি একো নাপাওঁ আৰু যেতিয়াই পানী আপোনাক পৰিস্থিতি ৰাইজে বুজাই দিলে দৈনিক পানী নাপায় ৰিহাবাৰী অঞ্চলৰ বাসিন্দাই দুদিন তিনিদিনৰ মূৰত পানী আহিলেও আহে এই খোলা পানী পানী আপুনি প্ৰথমখিনি ধৰিবই নোৱাৰে প্ৰথমখিনিতো মোৰ লাগে নলাৰ পানী আহে নেকি ক'লা ক'লা পানী আপুনি যোনখিনি পানী দেখিছে এই কিন্তু বহুত চাফা পৰিৱৰ্তনকামী মিত্ৰজোঁটৰ চৰকাৰৰ ওপৰতো ক্ষোভ স্থানীয় ৰাইজৰ তেওঁলোকৰ অভিযোগ মন্ত্ৰী বিধায়কক পানী যোগান ধৰিয়ে দায়িত্ব সামৰিছে গুৱাহাটী পৌৰ নিগমে তেওঁলোক পানী পালেই যে মানে তেওঁলোকৰ মানে মিউনিচিপালিটি যে সাৰ্থক হৈছে সেয়া বাকী মানুহে মানে যে পাওক নাপাওক এইটো লৈ কোনো মানে গুৰুত্ব নাই খোলা পানী যোগান ধৰা জি এম চিৰ বিষয়ে কৰ্মচাৰীসকলৰ ওপৰতো ক্ষোভ ৰিহাবাৰীৰ বাসিন্দাৰ ৰাইজক যোগান ধৰা পানী নিজেই খাই যাওক জি এম চিৰ বিষয়া কৰ্মচাৰীয়ে এই যিটো পানী তোমালোকক দেখুৱাইছোঁ সেই পানীটো জি এম চিৰ মানে বা মিনিষ্টাৰ চিনিষ্টাৰ লেভেলৰ মানুহবিলাকে খাব জানো তেওঁলোকে এইসমূহ দৃশ্য দেখাৰ পিছত পৌৰ নিগম কৰ্তৃপক্ষৰ গাল লৰিবনে কেতিয়ালৈ কাৰ্যক্ষম হ'ব গেমন জাইকাৰ পানী যোগান আঁচনি ঘোলা পানীৰে আৰু কিমান দিনলৈ জীৱন অতিবাহিত কৰিব লাগিব মহানগৰবাসীয়ে কেমেৰাত উজ্জ্বল দিৰ সহযোগত দীক্ষিতা বৰা নিউজ 18 অসম নৰ্থ ইষ্ট